8 ক্ৰিয়াকলাপ আমি এটা ৰাসায়নিক বিক্ৰিয়া ঘটাইছো। ইয়াত আমি হালধি গৰম পানী মিহলাই এটা মিশ্ৰণ তৈয়াৰ কৰিছো। আমি ইয়াক প্ৰভাৱিত কৰিব পাৰোঁ যদি আমি ইয়াত ভিনেগাৰ মিহলি কৰোঁ। আমি ভিনেগাৰ আৰু বেকিং সোডা দি এই ৰাসায়নিক বিক্ৰিয়াটো ঘটিছো। এই ৰাসায়নিক বিক্ৰিয়া 3.8 দিয়া আমি এই প্ৰক্ৰিয়াটো হাতেৰে কৰিছো। এই ৰাসায়নিক বিক্ৰিয়াৰ মতে গৰম পানীত হালধি গুড়ি মিহলাই মিশ্ৰণ তৈয়াৰ কৰিলো। এই মিশ্ৰণটোত আমি ভিনেগাৰ মিহলি কৰিছো। তাৰ পাছত বেকিং সোডা মিহলাই এই বিক্ৰিয়াটো ৰঙলৈ পৰিণত হৈছে। সমগ্ৰ শিক্ষাই যোগান ধৰা ডিজিটেল ডিভাইচ আমাৰ জাহাজ চেৰাবাৰী এম.ই. স্কুলৰ ক্লাছৰুমত ব্যৱহাৰ হৈছে। যদিও এতিয়ালৈকে ৱাইফাই যোগান ধৰা নাই, আমি পেন ড্ৰাইভত ক্লাছবিলাক লৈ পেলাই তেওঁলোকক অফলাইন দেখাইছোঁ। এইটো ভিডিঅ'গ্ৰাফবিলাক চাই পেলাই তাৰপিছত ইণ্টাৰেক্টিভ ছেশ্যন কিছুমান আছে। ইণ্টাৰেক্টিভ ছেশ্যনবিলাক তেওঁলোকে প্ৰেক্টিছ কৰে আৰু এই ইণ্টাৰেক্টিভ ছেশ্যনবিলাকত অপশ্যনেল মাৰ্কিং কুৱেশ্যন আছে আৰু থট প্ৰভকিং হয়, যিবিলাকে তেওঁলোকক অনাগত দিনৰ গুণোৎসৱ বা পৰশত হেল্প কৰিব। আৰু এইটোৱে তেওঁলোকৰ চিন্তা শক্তি থিংকিং লেভেলটো হাই কৰে আৰু তেওঁলোকে খুব আপ্লুত হয়, মটিভেট হয়। যিকোনো ছাবজেক্টৰ ভিডিঅ'বিলাক আছে, আপোনালোকে আপোনালোকৰ বিদ্যালয়ত শিক্ষাৰ্থীসকলক অন্ততঃ দিনটোত 20 মিনিট বা 15 মিনিট এনেকৈ দেখুৱাব লাগে। থেংক ইউ।